হ্যালো হ্যালো কি কৰিছা কি কৰিম আৰু শুই আছিলোঁ জানা আজি আমাৰ ঘৰত কোনো নাই কি কি আবে সাইবাত কত থলো মাহত উলাই গৈছে কিন্তু আহি পাব হৈছে আৰু হ্যালো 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 কত গল কত আছে বেচাৰি পাত অকেলা জাঙিয়াৰ ভিতৰত থৈ দিছো চোন মৰণ কাক জোকা পাইছা এ অ শুনছি এ খাব নাপায় মোক জোকা পাইছি ৰ আজি তোক মেখলাই দি কব আনগে মেখলা খান ৰান আৰে তুমি পাগল নেকি গাৰ্লফ্ৰেণ্ডৰ মাকক কোনে জোকায় আৰে বেবি হ'ব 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 বেবি মাতিব নালাগে ফোন ৰাখা মাক মতা নাছিলো তোমাক মাতি আছিলো কাটি দিলে বে ফোনটো বেবি কালিৰ কাৰণে চৰি এই বাদ দিয়া সেইবোৰ শুনা আজি সঁচাকৈ আমাৰ ঘৰত কোনো নাই নাযাওঁ মই তোমাৰ মায়ে মেখেলাৰে কোবাব আৰে মা নাই দেউতাৰ লগত ওলাই গৈছে ক'ত দেউতাত নেকি আহিবা মন গৈছে আহিব লেফ্টৰ ফালে ভালকৈ কৰা অঁ অঁ এইফালে এইফালে এইজনীক পটোৱাতকে মায়েকক পটোৱাই ভাল আছিল তুমি কেতিয়া আহিলা খবৰে নাই যে তোমাৰ মেছেজ এটাও নাই সবতে ব্লকে কৰি থৈ দিছা মেছেজ কেনেকে দিম ন গুগল পেটো দিব পাৰা তাত কিয় ব্লক নকৰিলা 250 টকা এটা দিব আছে সেইটো দিয়া তাৰপিছত তাতেও ব্লক মাৰি দিম ঐ কি চাই আছা এই জিমৰ ভিডিঅ' এটা ৰবা চাই আছো মই চাম এই ৰবা চাই আছো ৰবা তুমি চাবা দিয়া অকলে ৰবা ৰবা তোমাৰ কি হ'ল আকৌ চোৱা চোৱা ভিডিঅ'য়ে চোৱা হ'ল কি মানে আৰু তুমি চোৱা মই যাওঁ ঐ ৰবাচোন আবে ৰিচিভে নকৰে যে ছোৱালীৰ এটিটিউড আৰু পেট্ৰলৰ দাম কেতিয়া যে বাঢ়ি যায় ধৰিবই নোৱাৰি এই বাদেকেলা শুই থাকোঁ কি হ'ল তোৰ কুকুৰটোৱে মোক এৰি দিলে ৰে এই উপায় নাই পৃথিৱীত সকলোৱে এদিন নহয় এদিন এৰি যাব আপুনি মৰা নাই তোৰ দেখা পাইছে এই কেছ নাই কাইলৈ আমি তোৰ কাৰণে এটা নিউ কুকুৰ চাম অ'কে বিচ অ'কে কিন্তু তাৰ দৰে কুকুৰ মোক মৰি গ'লেও নালাগে কেছ নাই বেলেগ চাম তোৰ কাৰণে অঁ শুনি আছোঁ কোৱা
নিউ পতালে হে আগরটুয়ে ব্রেকআপ হে উই আর মেড ফর ইচ আদার বাল ফর ইচ আদার কিন্তু তার দরে কুকুর মরি গলেও না লাগে গেম খেলি আছো ৰবা এই লগৰকেইটাৰ লগত খেলি আছো পাছত খেলিবা দিয়া আহা আহা কামোৰ দি থাকে চব ঘৰবিলাক কোনে লুটিলে মই আকৌ কম বস্তু নহয় তুমি এইখন ইণ্ডিয়া হয় ইয়াতে এম এল এ আৰু পাবজি প্লেয়াৰ দুয়োটাই বম লুটে এনেই আছো থওঁ মা ভাত খাব মাতিছে নাকাটিবা না কিয় লাগি থাকিব দিয়া না কামোৰ চালা নাকাটিবা না এ নাকাটিবা না এ নাকাটিবা না এতিয়াতো কাটো এ নাকাটিবা না এতিয়াতো কাটো ভাগি আছো বে এ নাকাটিবা না অ'কে Don't underestimate the power of the bad. Oi, তুমি তার ফটো কেন লাভ রেখে দিলা লগর হয় তাই লাইকও দিব পারিলা হয় লাভে দিব লাগে নে কি ভাবি আছে তুমি মই তেনে কোয়া নেকি এ জানো না হয় তোমাক চেনি ফ্যাক্টরি মালিক সালা মই তো চেনি হাও নিজে যে মাথাও খাই হব দিয়া একো নিদিও লাইকও নিদিও লাভও নিদিও অসমত চাগে এটাও ছোৱালী বাদ পৰা নাই সবৰে তো মিউচুৱেল ফ্ৰেণ্ড তুমিয়েই এ হ'ব দিয়া মই ফেচবুকে দিলিম মাৰি দিম দিয়া কামত অঁ নেটৱৰ্কটো বহুত বেয়া আমাৰ ইয়াতে সিগনেলো নাই একো নাই ডাউনলোড কৰিব নোৱাৰি গেমো খেলিব নোৱাৰি কোন ছোৱালীৰ লগত কথা পাতি আছা আরে কাস্টমার কেয়ারে হয় অঁ সেইকেইজনে কোনে নেৰিবা নোৱাৰিছো আৰু যোৱা যোৱা বাহিৰত ভালকে সিগনেল পাবা ঐ কোন এইজনী ঐ কোন হয় এইজনী ঐ কোন হয় এইজনী ঐ কোন এইজনী আরে মোর বউ হয় এইজনী তুমি কি আন্টি লাভার হয়ে গলা ঐ বেয়া পাই আছা ভাল পাওঁ কাৰণেহে ডাউট কৰোঁ ন এই বাদ দিয়া না সেইবোৰ এই শুনা না পাছত যদি আমাৰ বাচ্চা জন্ম হয় ন তাৰ নাম হিমন্ত ৰাখিম হা তেতিয়া সি মাস্ক নিপিন্ধিলেও কেছ নাই কৰোণা চৰণা একো নহয় আৰু ছোৱালী হ'লে দীপিকা ৰাখিম আকৌ কোন দীপিকা তোমাৰ একজনী ন ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু কি কৰিব শ্বেয়াৰ কৰিব অঁ আৰু যদি ভাল আৰু এনেকুৱা ভিডিঅ' লাগে ছাবস্ক্ৰাইব কৰিব ৰ'ব এক ছেকেণ্ড হেল্ল' অঁ বেবী কোনো নহয় লগৰ হয় তাই তাই ৰাখি পিন্ধাম বুলি কৈছে কালিয়ে পিন্ধাব অঁ অঁ ঠিক আছে পিন্ধাবতো ৰাখি